ভাল বোলে নমো নমো নারায়ণ প্রসন্ন হুক হরি করিয়ুক মায়াক নির্যাম আপনার মহিমা আপনি বেকত করে জীবক করা পরিত্রাণ এই বোলে তোমার মায়ায় হরি কপট গুণক ধরি মুহি আছে আমাকে সমুলি গুসায়ুক মায়া স্বামী তোমার চরণে আমি ভজি লুহু জয় জয় বলে এই বোলে লাউট দিবা হেন্দালি জিকাত দিবা জেং বছরেকর বিহুটিত এইদরে ঘরে ঘরে চোতালে চোতালে গৃহস্থক আশীর্বাদ করবলৈকে হুঁচৰি ঘোঁৰাৰে নিয়ম এইদৰে বোলে আপোনালোকক আনিব লাগিছিলে কাণে কণ্ঠে তুলি এবেলা বাটৰ পৰা কিন্তু আহিছে দুটি পাৱে চলি এই বোলে আহোঁতে থওঁতে আৰু বোলে দিছেনো কি বোলে এই বোলে এখনি বস্ত্ৰ এখনি বৈকুণ্ঠৰ দন্ত খৰচা দি হেৱকি হেৱ শৰণাপন্ন হৈছে এইদৰে বোলে আয়ুষত বিঘিনি শূন্য কৰি গ্ৰহদুখ কালদুখ সৰ্বদুখ পৰীক্ষণ কৰি ঘৰত জয় জয় মৰ্ময় হ'ব পাৰে আমি প্ৰথমেই কৈছোঁ বোলে এই গোহালিত গৰু পুখুৰীত মাছ সকলো ধৰণৰ মানে ল'ৰাৰ চাকৰি অমুকৰ বোলে ছোৱালীৰ ভাল দৰা পাব লাগে হেৰি কৰিব লাগে এই সকলোখিনি হ'ব লাগে আৰু আমাৰ অসম এছ'চিয়েশ্যন অসম এছ'চিয়েশ্যন যাতে আগ উন্নতি হয় আগলৈ যেন গোটেই ৰাইজে জয় জয় মৰ্ময়কৈ সকলো আহি লাইভ মেম্বাৰ হয় ধুনীয়াকৈ আমি আগবাঢ়িব পাৰোঁ তাৰপৰা আমাৰ অসম এছ'চিয়েশ্যনকো আশীৰ্বাদ দিব লাগে এই বোলে জয় অ হৰি অ গৃহস্থৰ কুশলাৰ্থে আৰু অসম এছ'চিয়েশ্যনৰ কুশলাৰ্থে বোলা জয় হৰি বোলা হৈছে লাহাই মাজে মাজে লফা দালি দালি লাৰ মাজে মাজে লফা দালি দালি তাৰ মাজতৈ খুতুৰা তাৰ মাজতৈ খুতুৰা মূৰৰ চুলি চিঙি আশীৰ্বাদ কৰিছোঁ মূৰৰ চুলি চিঙি আশীৰ্বাদ কৰিছোঁ গৃহস্থ কুশলে মোৰ গৃহস্থ কুশলে ল'ৰাহঁত আহ কি দিছে আনা ধন্যবাদ ৰাইজ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিবলৈ